Hello everyone, apnalu sokoluke swagotam janaisu mor onno eti video loi aha koru apnaluke aji recipe tu sai bhal pabo aji bonaboli loisu moi spanish omelette tar karone loisu duta dim capsicum pyaaz alu bilahi dhonia kesa jolokia aru cheese sai thakok video tu skip nokora koi কেৰাহীখন গৰম হোৱাত ইয়াতে দি দিছো মই অকণমান ৰিফাইণ্ড তেল তেলখিনি গৰম হোৱাত ইয়াতে দি দিলো মই হৰু হৰু কৈ কাটি ৰখা আলুখিনি এইখিনি বেছি সময়ও সিজাব নালাগে 3-4 মিনিটত ধুনিয়া কৈ এখিনি সিজি যায় এতিয়া দি দিছো ইয়াতে অকণমান নিমখ তিনি চাৰি মিনিটৰ পিছত মই আলুখিনি এইদৰে ভাঙি চাই লৈছো ধুনিয়া কৈ সিজি গৈছে এখিনি এতিয়া মই গেছটো অফ কৰি দিম এতিয়া মই ডিম দুটা দি দিছো অকণমান জালুকৰ গুড়ি আৰু দি দিছো বিলাহী কেপচিকাম আৰু হৰু হৰুকৈ কাটি ৰখা পিয়াজ কেঁচা জলকীয়া আৰু লগতে দি দিছো এটা পকা জলকীয়া পকা জলকীয়াটো মই অকণমান ধনিয়া দেখিবৰ কাৰণে দিছো নিদিলেও কোনো কথা নাই এতিয়া দি দিছো ধনিয়া আৰু ঠাণ্ডা হোৱাৰ পিছত দি দিছো আলুখিনি সোৱাদ অনুসৰি নিমখ দি দিছো আলুত নিমখ আছে সেয়েহে মই বেছি নিমখ দিয়া নাই আৰু শুকান জলকীয়াৰ গুড়ি অকণমান এইখিনি এতিয়া মই ভালদৰে মিক্স কৰি ল'ম এতিয়া কেৰাহীখনত মই আকৌ ৰিফাইণ্ড তেল দি দিছো আৰু চিজৰ পিচটো মই এনেকৈ গ্ৰেট কৰি ললো তেলখিনি গৰম হোৱাত ইয়াতে মই আধা মিশ্ৰণ দি দিছো যিহেতু মই ইয়াত চিজ ব্যৱহাৰ কৰিম সেয়েহে মই আধা মিশ্ৰণহে দিছো আপোনালোকে যদি চিজ ব্যৱহাৰ নকৰে তেনেহ'লে গোটেই মিশ্ৰণখিনি একেলগে দি দিব পাৰিব এতিয়া মই দি দিছো ইয়াতে গ্ৰেট কৰি ৰখা চিজখিনি গেছটো মই একেবাৰে লো ফ্লেমত ৰাখিছো চিজখিনি এতিয়া মই ভালকৈ সবফালে পোৱাকৈ মিলাই দিছো এতিয়া মই থৈ দিয়া আধা মিশ্ৰণখিনি আকৌ চিজৰ ওপৰত দি দিলোঁ আৰু এইখিনি ধুনীয়াকৈ সবফালে পোৱাকৈ মিলাই দিছোঁ এতিয়া 6 মিনিটমানৰ কাৰণে একদম লো ফ্লেমত মই ঢাকোন লগাই ৰাখি দিছোঁ এইদৰে ছয় মিনিটৰ পিছত গেছটো অফ কৰি কেৰাহীখনৰ ওপৰত এইদৰে এখন প্লেট দি অমলেটটো লুটিয়াই ল'ম ওপৰ অংশ যিহেতু ভালদৰে সিজা নাই হয়তো ভাগিও যাব পাৰে সেইকাৰণে মই এইদৰে এনেকৈ লুটিয়াই ল'লোঁ অমলেটটোৰ এটা ছাইড ধুনীয়াকৈ সিজি গ'ল নেক্সট ছাইডটো সিজাবৰ কাৰণে পুনৰ ইয়াতে আকৌ ৰিফাইণ্ড তেল দি দিলোঁ আৰু হেতা এখনৰ সহায়ত মই অমলেটটো লাহেকৈ কেৰাহীখনত দি দিলোঁ আৰু কাটা চামুচেৰে এইদৰে খুচি দিছোঁ যাতে ভিতৰ ছাইডটো ধুনীয়াকৈ সিজি যায় আৰু 6 মিনিটৰ কাৰণে মই আকৌ ইয়াতে ঢাকোন লগাই ৰাখি দিলোঁ 6 মিনিট হৈ গ'ল এয়া মই এতিয়া অমলেটটো নমাই ৰাখিছোঁ এয়া মোৰ স্পেনিছ অমলেট ৰেডি হৈ গ'ল যিসকলে খাইছে গম পায় আৰু যিসকলে নাই খোৱা তেওঁলোকে এবাৰ বনাই খাই চাব এইদৰে নিশ্চয় ভাল পাব আজিৰ ৰেচিপিটো চাই যদি ভাল পালে তেনেহ'লে লাইক আৰু কমেণ্ট এটা কৰি দিব আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে তেওঁলোকে প্লিজ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আকৌ আহি আছোঁ এটা নতুন ৰেচিপি লৈ আজিলৈ বাই বাই